नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेल स्वागतम जानाइछो। बंधु बान्धवी मानुहक कथा केनेकै कब केनेकै कले आपनाक सकलोय भाल पाबो आरो आपनाक मानि चलिबो तारे दुटामान कथा लै आपनालोकर ओसरत उपस्थित हैछो। बंधु बान्धवी कथा कौते सदा मिठा कथार प्रथम आरम्भ करिब लागे। मानुहर लगत जेतिया आपुनी जिकुनो कथा आलोचना करिब तेतिया सदा स्पष्ट आरो मिठा कथार आलोचना करिब आरो सम्भाषण जनाबोलै केतियाव ने पाहरिब। एखिनिते एटा कथा कौ आपनालोकु सागै ज्ञात आरो आपनालोकर जीवनतो घटिब पारे। आपुनी बजार करिबोलै जाउते दुजन दुकानी लग पाइसे। एजनक जदि आपुनी क्वेशन करिसे तेउ आपुनाक जास्ट दुकानर बस्तु भिलाक देखुवाइसे आरो सेइ बस्तु भिलाकर दाम कइ गइसे। किन्तु तार नेक्स्ट दुकानी जने जदि आपुनाक खम्भाखन जनाइसे जे बाइदेउ बा दादा आहकसुन ভালে আছেনে, বহুত দিনৰ মূৰত দেখিলো, কিবা চাব নেকি, এনেধৰণে যেতিয়া সম্ভাষণ জনায় বহুত ভাল লগা আৰু স্পষ্টভাৱে কথাবিলাক কয় তেতিয়া আমাৰ মনটো তেওঁৰ প্ৰতি এটা ভাল ভাৱেৰে ভৰি পৰে আৰু আমাৰ অন্তৰত তেখেতে খুব সোনকালে স্থান পায়। সেয়েহে এইটো কথা সদায় মনত ৰাখিব যে যিকোনো মানুহৰ লগত কথা পাতোতে এটা সম্ভাষণ জনাইহে মাত লগাব আৰু সদায় মিঠা শুৱলা আৰু স্পষ্টকৈ শব্দবিলাক উচ্চাৰণ কৰি কথা পাতিবলৈ চেষ্টা কৰিব। এনেকৈ কৰিলে যিকোনো মানুহ আপোনাৰ প্ৰতি খুব সোনকালে আকৰ্ষিত হ'ব আৰু আপুনি তেখেতৰ অন্তৰত খুব সুন্দৰভাৱে এডোখৰ ঠাই বনাবলৈ সক্ষম হ'ব যিটো আপোনাৰ বাবে বিশেষ প্ৰয়োজন। কাৰণ আপুনি বা মই সকলোৱে বিচাৰোঁ যে আমাৰ বিষয়ে মানুহে সদায় ভালকৈ কথা পাতক, আমাক মানুহে সদায় ভাল ব্যৱহাৰ কৰক আৰু আমাৰ প্ৰতি সকলোৱে যাতে ভালকৈ চিন্তা কৰক। গতিকে আজিৰ পৰা আপুনি যেতিয়াই যিকোনো মানুহৰ লগত কথা আলোচনা কৰিলে বা কথা পাতিলে সদায় এইটো মনত ৰাখিব যাতে আপোনাৰ কথাৰ পৰা তেওঁ কেতিয়াও দুখ নেপায়, আপোনাৰ কথাৰ পৰা যাতে তেওঁ কেতিয়াও এনেকুৱা ফিল নকৰে যেন আপুনি তেখেতক সন্মান দিয়া নাই। সেয়েহে বন্ধু বান্ধৱীসকল, সকলোকে সন্মান দিয়ক, ৰেছপেক্ট মৰম সহকাৰে আপুনি এটা আন্তৰিকতাৰ সৈতে তেখেতক সম্ভাষণ জনাওক, কথা পাতক, দেখিব আপোনাক মানুহে সোনকালে ভাল পাবলৈ লৈছে। আজিলৈ ইমানেই, ধন্যবাদ।